নমস্কাৰ আপোনালোক সকলোকে এছাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ স্বাগতম জনাইছোঁ চ' আপোনালোক সকলোৱে জ্ঞাত হৈছে যে পুনৰ আপোনালোকৰ দহ হাজাৰ চাকৰি মুকলি কৰা হ'ব জুলাইৰ প্ৰথম সপ্তাহৰ ভাগত ইয়াৰ কাৰণে অনলাইন এপ্লাই ষ্টাৰ্ট হৈ যাব ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে জানিব দিছে গতিকে আপোনালোকে যদি এই দহ হাজাৰ চাকৰিৰ ভিতৰত আপোনালোকৰ নামটো সন্নিৱিষ্ট কৰিম বুলি ভাবিছে আপোনালোকে এতিয়াৰ পৰাই ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব কঠোৰৰ পৰা কঠোৰতম আপোনালোকে কষ্ট কৰিব লাগিব যিমান পাৰে সিমান ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব কাৰণ প্ৰতিযোগিতা দিনক দিনে বাঢ়ি গৈছে গতিকে আপোনালোকে খুব ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব চ' প্ৰিপেৰেচন আপোনালোক ভালদৰে কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে জানিব লাগিব কেনেদৰে কি কি পঢ়িব লাগিব আৰু এছাম গভমেণ্টৰ পৰীক্ষাৰ কাৰণে ছিলেবাছ কেনেকুৱা ধৰণৰ হয় সকলোবিলাক ডিটেইল জানিব লাগিব চ' ইতিমধ্যে আপোনালোক যিসকলে এ ডি আৰ ই গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ প'ৰৰ স্কিল টেষ্ট বা আপোনালোকে ফাইভত অৱতীৰ্ণ হৈছিল কিন্তু ফাইনেল মেৰিট লিষ্টত আপোনালোকৰ নাম নাহিল আপোনালোকৰ কাৰণে পুনৰ এটা চাঞ্চ আহিছে আৰু যিসকলে নতুনকৈ চাকৰি কৰিম বুলি ভাবিছে আপোনালোকৰ কাৰণেও এইটো এটা সুযোগ হ'ব দহ হাজাৰ চাকৰি কম নহয় আপোনালোকে খুব ভালদৰে প্ৰিপেৰে কৰিব লাগিব এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰিব লাগিব তেতিয়াহে আপোনালোকে দহ হাজাৰৰ মাজত এজন হ'ব পাৰিব আৰু আমি আপোনালোকক যিমান পাৰোঁ সিমান সহায় কৰিবলৈ চেষ্টা কৰিম লগতে আপোনালোকে যদি এতিয়াৰ পৰা খুব ভালদৰে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে আপোনালোকে আমাৰ গাইডবুকসমূহো ফ'ল' কৰিব পাৰে যিসমূহ গাইডবুকৰ পৰা ইতিমধ্যে ভালেখিনি কুৱেশ্যন এনচাৰ ৰিচেণ্টলি হৈ যোৱা পৰীক্ষাসমূহত আহি গৈছে গতিকে লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে আপোনালোকে চেক কৰি ল'ব চ' এতিয়া প্ৰশ্ন হ'ল যে দহ হাজাৰ চাকৰি কি কি বিভাগত আহিব চ' ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে জানিব দিছে যে এগ্ৰিকালচাৰত আহিব শিক্ষক নিযুক্তিত আহিব লগতে আপোনালোকৰ এ পি ডি চি এলতো কিছু পদ আহিব পাৰে বিশেষকৈ আপোনালোকৰ এগ্ৰিকালচাৰত ডাঙৰ ভেকেঞ্চি এটা আহিব আৰু আপোনালোকৰ প্ৰতিটো বিভাগত চতুৰ্থ বৰ্গৰ পৰা ইঞ্জিনিয়াৰিঙলৈ আপোনালোকৰ প্ৰয়োজন হয় গতিকে এগ্ৰিকালচাৰ বিভাগত আপোনালোকৰ জুনিয়ৰ এচিষ্টেণ্ট ইঞ্জিনিয়াৰিঙৰ লগতে গ্ৰেড ফ'ৰ পৰ্যন্ত প'ষ্টসমূহ আহিব পাৰে এডভাৰটাইজমেণ্ট আহিলে আপোনালোকে ফাইনেল গম পাব কিন্তু আপোনালোকে এতিয়াৰ পৰা প্ৰিপাৰেচন কৰি থাকিব লাগিব আপোনালোকে এডভাৰটাইজমেণ্ট অহালৈ ৰৈ থাকিব নালাগিব কিয়নো আপোনালোকৰ বিভিন্ন ধৰণৰ আগত এক্সাম আছে গতিকে আপোনালোকে এতিয়াৰ পৰা ভালদৰে পঢ়িব লাগিব আমিও খুব সম্ভৱ দুই এদিনৰ ভিতৰতে দহ হাজাৰ চাকৰিৰ কাৰণে ক্লাছসমূহ লৈ আহিম চ' ইয়াৰ কাৰণে আপোনালোকে এছাম গভমেণ্টৰ পৰীক্ষাসমূহৰ কাৰণে প্ৰায় চিলেবাছ একে হয় টেটৰ বাহিৰে সকলোবোৰ পৰীক্ষাৰ চিলেবাছ একেই হয় ইয়াতে আপোনালোকৰ জি কে লাগিব জি কে আপোনালোকৰ আহিব জি কে মেথছ ইংলিছ আৰু ৰিজইনিং আহে জি কেৰ ভিতৰত আপোনালোকে অসম জি কে অসম হিষ্ট্ৰীৰ জিঅগ্ৰাফীখিনিও চাব লাগিব লগতে আপোনালোকে ইণ্ডিয়ান জিঅগ্ৰাফী ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান পলিটি ইকনমিক্স আপোনালোকে গোটেইখিনি সামৰি চাব লাগিব লগতে মেথমেটিক্স আপোনালোকে খুব ভালদৰে চাব লাগিব ক্লাছ নাইন টেন ষ্টেণ্ডাৰ্ডৰ আপোনালোকে টেনথ ষ্টেণ্ডাৰ্ডৰ বিশেষকৈ মেথছখিনি যদি আপোনালোকে চাই খুব ভালদৰে আপোনালোকে টেন ষ্টেণ্ডাৰ্ডৰ মেটছখিনি প্ৰেক্টিছ কৰিব লাগিব তাৰপিছত আপোনালোকে ৰিজইনিং চাব লাগিব আৰু বিস্তৃতভাৱে আমি এই ভিডিঅ'টোৰ পিছতে অহা কালিলৈ আপোনালোকে কমেণ্ট কৰিব বিস্তৃতভাৱে কোনখন কিতাপ পঢ়িলে আপোনালোকৰ উপকৃত হ'ব পাৰিব বা কেনেদৰে প্ৰিপেৰেচন কৰিব ডিটেইল চিলেবাছ লৈ আহিবলৈ চেষ্টা কৰিম আজি কেৱল এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক আমি জনাব বিচাৰিছোঁ আপোনালোক যিসকলে এইবাৰ ফেইলৰ হৈছে আপোনালোকৰ পুনৰ আপোনালোকৰ কাৰণে এটা চান্স আহিছে দহ হাজাৰ চাকৰি কম চাকৰি নহয় আপোনালোকে ইয়াৰ ভিতৰত নিজৰ নামটো সন্নিৱিষ্ট কৰিবলৈ হ'লে আপোনালোকে খুব ভালদৰে প্ৰিপেৰেশ্যন কৰিব কৰিব লাগিব বহুত কষ্ট কৰিব লাগিব গতিকে এতিয়াৰ পৰাই আপোনালোকে আপোনালোকৰ প্ৰিপেৰেচন ষ্টাৰ্ট কৰক আমাৰ চেনেলৰ জৰিয়তে কৰিব পাৰিব আৰু আপোনালোকে বেলেগ চেনেলো ফ'ল' কৰিব পাৰিব আপোনালোকে কিন্তু ইউটিউবে আপোনালোকে টুৱেণ্টি পাৰ্চেণ্ট সহায় কৰিব টুৱেণ্টি থাৰ্টি পাৰ্চেণ্ট সহায় কৰিব কিন্তু আপোনালোকৰ বাকীত ছেভেণ্টি বা এইট্টি পাৰ্চেণ্ট কিন্তু চেল্ফ ষ্টাডি লাগিব নিজৰ উদ্ধাৰ নহ'লে কিন্তু কোনেও আপোনাক লগত পাছ কৰাই দিব নোৱাৰে নিজে আপোনালোকে খুব ভালদৰে পঢ়িব লাগিব এইটো কথা মনত ৰাখিব লগতে আপোনালোকে এইখন গাইডবুক ফ'ল' কৰিব পাৰে ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া যিখন গাইডবুকৰ পৰা ইতিমধ্যে পাৰ্চেণ্ট কুৱেশ্যন আনচাৰ ডাইৰেক্টলি কমন অহা দেখা গৈছে ডাউনলোডিং ডিচিশ্যন পচত দিয়া আছে পৰৱৰ্তী সময়ত আমি ডিটেইল চিলেবাছ কেনেদৰে কি পঢ়িব কোনখন কিতাপ পঢ়িব সকলোবিলাক আলোচনা কৰিম ভিডিঅ'টো সেই কিন্তু শেষ কৰিছোঁ ধন্যবাদ